Raijei Rojae bishesh onusthanot ebar ditiyoto batorir bisleshon prithok komotapur rajya ba prithok komotapur kendriya sahitya onchol ei batorir shironam dokhol korisil aji kedin manor agote aji keimaha manor agote aru ei batorir kendra bindu asil ejon byakti teor nam hoise anantarai maharaj anantarai maharaje punor atmaprokash korise anantarai maharaj urofe nagendra rai bortoman anantarai maharaj bjpir sangsad rajya sabhar sangsad pashchim bongor pra somah purbe teo sangsad hisabe nirbachit hoisil বিজেপিৰ সাংসদ তেওঁ ঘোষণা কৰিছিল 2024ৰ নিৰ্বাচনৰ পূৰ্বে কোচ ৰাজবংশী অধ্যুষিত অসম আৰু পশ্চিমবংগৰ কিছু অঞ্চল সামৰি এখন পৃথক কমতাপুৰ কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণা কৰা হ'ব নিৰ্বাচন সমাগত কিন্তু তেনেধৰণৰ কোনো ঘোষণা কেন্দ্ৰয়ে নকৰিলে অনন্তৰায় মহাৰাজে নিজকে উপস্থাপন কৰিছিল অমিত শাহৰ ঘনিষ্ঠ বুলি আৰু গৃহমন্ত্রী অমিত শাহ এবাৰ উত্তৰবংগ ভ্ৰমণলৈ আহুতে উত্তৰবংগ ভ্ৰমণলৈ আহুতে তেওঁৰ হৈতে নিখাৰা আহাৰ গ্ৰহণ কৰিছিল তেওঁৰ হৈতে আহাৰ গ্ৰহণ কৰাৰ যে ভিডিঅ' সেই ভিডিঅ' ভাইৰেল হৈছিল আৰু সেই ভিডিঅ' শিৰোনাম দখল কৰিছিল আৰু তাৰ পিছতে অনন্তৰায় মহাৰাজে দাবী কৰিছিল সকলো কথা বতৰাই চূড়ান্ত পৰ্যায় পাইছে গৈ যিকোনো মুহূৰ্তত 2024ৰ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰই এখন পৃথক কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণা কৰিব কিন্তু এইবাৰ তেওঁ বিজেপিৰ প্ৰতি ক্ষোভিত হোৱা বা বিজেপিক সমালোচনা কৰা পৰিলক্ষিত হৈছে চিৰাঙত তেওঁ যোৱা কালি আহিছিল চিৰাঙত তেওঁ নিশা কটাইছিল চিৰাঙত তেওঁ সাংবাদিকসকলৰ সৈতে কথা বতৰা লিপ্ত হৈছিল বাৰ্তালাপ কৰিছিল এই কথা বতৰাত কিন্তু তেওঁ বিজেপিক সমালোচনা কৰা পৰিলক্ষিত হৈছে তেওঁ কৈছে বিজেপিৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই বিজেপিৰ যি তেওঁ কাৰ্যালয় স্থানীয় কাৰ্যালয় উত্তৰবংগৰ সেই কাৰ্যালয় বা তেওঁৰ স্থানৰ কোচবিহাৰৰ বিজেপিৰ স্থানীয় কাৰ্যালয় তেওঁ যোৱা নাই বিজেপিৰ লোকসকলে তেওঁৰ সৈতে কোনো ধৰণৰ সম্বন্ধ স্থাপন কৰা নাই গতিকে এই মুহূৰ্তত তেওঁ ক'ব বিচাৰিছে বিজেপিয়ে যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি পূৰ্ণ কৰা নাই বিজেপিয়ে প্ৰতিশ্ৰুতি পূৰ্ণ নকৰাৰ কাৰণে তেওঁ ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে আৰু তেওঁ ইংগিত দিছে তেওঁৰ সৈতে পৰহি ভাৰতৰ গৃহমন্ত্ৰীগৰাকীয়ে কথা বতৰা পাতিছিল টেলিফোনযোগে বাৰ্তালাপ লিপ্ত হৈছিল আৰু এই বাৰ্তালাপতে কেন্দ্ৰৰ যে কোনো ধৰণৰ পৰিকল্পনা নাই পৃথক এখন কেন্দ্ৰীয় শাসিত অঞ্চল ঘোষণা কৰাৰ সেই কথা অৱগত কৰিছে বুলি এক ইংগিত অনন্তৰায় মহাৰাজে প্ৰদান কৰিব বিচাৰিছে যাৰ ফলত তেওঁ ক্ষোভিত হৈছে তেওঁ ক'ব বিচাৰিছে উত্তৰবংগৰ 54টা বিধানসভা সমষ্টি কোচ ৰাজবংশী অধ্যুষিত তাৰে 34টা সমষ্টিত 2019ৰ বিধানসভা নিৰ্বাচনত বিজেপি জয়লাভ কৰিছিল আৰু এই জয়লাভৰ আঁৰত তেওঁ আছিল বুলি এক পাকে পকৰাই তেওঁ ক'ব বিচাৰিছে আৰু এক পৰিকল্পনা কৰিছিল তেওঁ এই যি সমাগত লোকসভা নিৰ্বাচন নিৰ্বাচনত এক কেম্পেইন কৰিবলৈ যি কেম্পেইনৰ শীৰ্ষক আছিলে নো ভোট নো ইউনিয়ন টেৰিটৰী নো ভোট তেনেধৰণৰ কোনো কেম্পেইন নকৰিবলৈ বিজেপিৰ ফালৰ পৰা তেওঁক সকীয়াই দিয়া হৈছে বুলি তেওঁ এক ইংগিত বহন কৰিছে যাৰ ফলশ্ৰুতিত তেওঁ ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে তেওঁ কৈছে ৰাজ্যসভাৰ সাংসদ তেওঁ কোচ ৰাজবংশী লোকসকলৰ দাবী পূৰণৰ কাৰণে হৈছিল ইত্যাদি ইত্যাদি ইতিমধ্যে বিজেপিয়ে উত্তৰবংগৰ আসনকেইখনৰ দুখন আসনৰ কাৰণে প্ৰাৰ্থী ঘোষণা কৰিছে তিনিখন আসনৰ কাৰণে প্ৰাৰ্থী ঘোষণা কৰিছে কোচবিহাৰৰ প্ৰাৰ্থী ঘোষণা কৰা হৈছে কোচবিহাৰৰ প্ৰাৰ্থী নিশ্চিত প্ৰমাণিক কোচ প্ৰমাণিক বিজেপিৰ পৰা আৰু কোচবিহাৰ আসনখন এছ চিৰ কাৰণে সংৰক্ষিত চিডুল কাষ্ট লোকসকলৰ কাৰণে সংৰক্ষিত আৰু কোচ ৰাজবংশী লোকসকল পশ্চিমবংগত অনুসূচিত জাতিত অন্তৰ্ভুক্ত অসমত কিন্তু তেওঁলোক অন্যান্য পিছপৰা শ্ৰেণীৰ তালিকাত অন্তৰ্ভুক্ত কিন্তু মেঘালয়ত তেওঁলোক অনুসূচিত জনজাতিত অন্তৰ্ভুক্ত আৰু উত্তৰবংগত তেওঁলোক বা পশ্চিমবংগ ৰাজ্যত তেওঁলোক অনুসূচিত জাতিৰ তালিকাত অন্তৰ্ভুক্ত যিহেতু অনন্তৰায় মহাৰাজে ক'ব এসময়ত দাবী কৰিছিলে নিৰ্বাচনৰ পূৰ্বেই কোচ ৰাজবংশীসকলৰ কাৰণে অসমৰ এটা চোৱা আৰু পশ্চিমবংগৰ এটা চোৱা ধৰি এখন ইউনিয়ন টেৰিটৰী গঠন কৰা হ'ব সেয়া কিন্তু হৈ নুঠিলে কেন্দ্ৰই সেই সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য প্ৰদান নকৰিলে বিজেপিৰ কাৰণে অনন্তৰায় মহাৰাজৰ গুৰুত্ব কমি গৈছে নেকি এই প্ৰশ্ন প্ৰাসংগিক কাৰণ তেওঁ ৰাজ্যসভাৰ সাংসদ হোৱাৰ পিছত ধূপগুৰিত নিৰ্বাচন অনুষ্ঠিত হৈছিল উপনিৰ্বাচন অনুষ্ঠিত হৈছিল সেই ধূপগুৰি হৈছে উত্তৰবংগৰ এক বিধানসভা সমষ্টি যিটো সমষ্টি কোচ ৰাজবংশীসকলৰ অধ্যুষিত এক সমষ্টি এই সমষ্টিটোত কিন্তু বিজেপিয়ে জয়লাভ কৰিব পৰা নাছিল তেতিয়া তেওঁ কৈছিলে কোচ ৰাজবংশীসকলে তেওঁলোকৰ দাবী পূৰণ কৰিলেহে ভোট প্ৰদান কৰিব ইত্যাদি ইত্যাদি গতিকে তেওঁৰ যি মূল দাবী পৃথক এখন ইউনিয়ন টেৰিটৰী সেই দাবীত তেওঁ এতিয়াও অচল সেই দাবীত এতিয়াও তেওঁৰ পৰিৱৰ্তন হোৱা নাই গতিকে অনাগত সময়ত কোচ ৰাজবংশীসকলৰ তেওঁ প্ৰভাৱিত কৰিব পাৰিবনে নিৰ্বাচনৰ কাৰণে কোচ ৰাজবংশী ভোটাৰসকলক তেওঁ প্ৰভাৱিত কৰিব পাৰিবনে নাই সেয়া লক্ষণীয় হ'ব উত্তৰবংগৰ জনসংখ্যা প্ৰায় 30% কোচ ৰাজবংশী লোক 1971 চনত কিন্তু এই পৰিসংখ্যা আছিল 80% কিন্তু কালক্ৰমত তেওঁলোকৰ যি জনসংখ্যা উত্তৰবংগত হ্ৰাস পাইছে বিভিন্নজনে ক'ব খোজে কোচ ৰাজবংশীসকলক সকল উত্তৰবংগত
তেওঁলোকৰ অৱস্থা বেয়া, তেওঁলোকক কিছু ৰাজনৈতিক সুবিধাৰ বা ৰাজনৈতিক মৰ্যাদাৰ বা সাংবিধানিক মৰ্যাদাৰ প্ৰয়োজন। পৃথক এখন ইউনিয়ন টেৰিটৰীয়ে উত্তৰবংগ বা অসমৰ কোচ ৰাজবংশীসকলক ৰাজনৈতিকভাৱে উদ্ধাৰ কৰিব পাৰিব নাই সেয়া সময়হে ক'ব। কিন্তু অনন্ত ৰায় মহাৰাজ এই মুহূৰ্তত ক্ষোভিত, সেই ক্ষোভ কেনেকৈ বিজেপিয়ে প্ৰশমিত কৰে সেয়া সময়তহে গম পোৱা যাব। কিন্তু তেওঁ স্পষ্টকৈ কৈছে বিজেপিৰ সৈতে বিজেপিয়ে তেওঁৰ সৈতে কোনো সম্পৰ্ক স্থাপন কৰা নাই আৰু তেওঁৰ এটাই দাবী সেইটো হৈছে এক পৃথক এখন ইউনিয়ন টেৰিটৰী কোচ ৰাজবংশী অধ্যুষিত অঞ্চলসমূহক লৈ আৰু য'ত অসমৰ এটা অংশ সোমাই থাকিব বা পশ্চিমবংগৰো এটা অংশ সোমাই থাকিব। যি সময়ত তেওঁ এই দাবী উত্থাপন কৰিছিল বা এই সন্দৰ্ভত সকলো কাম কাজ চূড়ান্ত হৈ গৈছে বুলি কৈছিল সেই সময়ত তেওঁ এখন মেপো দেখুৱাইছিলে, এখন মেপো দেখুৱাইছিলে যিখন এখন প্ৰস্তাৱিত মেপ আছিলে। কিন্তু কোনো উমঘামেই কেন্দ্ৰৰ পৰা এই সন্দৰ্ভত দেখা পোৱা হোৱা নাই আৰু তিনি চাৰিদিনৰ পিছত নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰা হ'ব। গতিকে কোচ ৰাজবংশীসকলৰ কাৰণে পৃথক এখন ইউনিয়ন টেৰিটৰী এই মুহূৰ্তত চাকৰি সম্ভৱ নহ'ব। তাৰ সমান্তৰালকৈ একেধৰণৰ প্ৰতিশ্ৰুতি দি কেইলৰ কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ মুৰব্বী জীৱন নৰহক জংঘলৰ পৰা লৈ অহা হৈছিল, তেওঁ এতিয়াও কিন্তু যথাৰ্থত মুকলি আকাশৰ তললৈ আহিব পৰা নাই আৰু তেওঁৰ সৈতেও ভাৰত চৰকাৰে শান্তি আলোচনা আৰম্ভ কৰা নাই। গতিকে এই বিষয়টো নিৰ্বাচনৰ কিমান কাৰক হৈ পৰিব, বিজেপিক কিমান প্ৰভাৱিত কৰিব সেয়া সময়ে ক'ব।